এতিয়া বনভোজৰ বতৰ, মাজত মাত্ৰ কেইটামান দিন, অন্ত পৰিব 2023 বৰ্ষ, প্ৰাণ পাই উঠিছে ৰাজ্যৰ বনভোজস্থলীসমূহ, ব্যতিক্ৰম নহয় কাজিৰঙাও। কাজিৰঙাত এতিয়া উৎসৱমুখৰ পৰিৱেশ, কাজিৰঙাৰ নৈসৰ্গিক পৰিৱেশত আনন্দ উল্লাসৰ মাজেৰে পুৰণিক বিদায় দি নতুনক আদৰিবলৈ সাজু হৈছে সকলো। বছৰৰ অন্তিমটো মাহৰ অন্তিমটো দেওবাৰত বনভোজপ্ৰেমী দলে ভিৰ কৰে কাজিৰঙাত। আমি কমাৰগাঁৱৰ পৰা আহিছোঁ, হয়, কমাৰগাঁৱৰ পানীদিহিঙীয়া। খুবেই ভাল লাগিছে, যথেষ্ট মানুহৰ সমাগম হৈছে আৰু এটা উদুলি মুদুলি পৰিৱেশ। আমিও আহিছোঁ আমাৰ সমূহ পৰিয়ালবৰ্গক লৈ পেলাই, যাতে নতুন বছৰক আমি ভালদৰে আদৰণি জনাব পাৰোঁ আৰু সকলোকে আগন্তুক নৱবৰ্ষৰ শুভেচ্ছা জনাইছোঁ, যাতে সকলোৰে দিনবোৰ শুভ হয়, মংগলময় হয়, তাৰে কামনা কৰিছোঁ। বছৰৰ অন্তিমটো মাহত ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লোকে হাঁহে মাহে এসাঁজ খাই বছৰটোক বিদায় দিবলৈ এতিয়া ভিৰ কৰিছে বনভোজস্থলীসমূহত। কাজিৰঙাৰ বনভোজস্থলী বুলি ক'লেই এফালে কাৰ্বি পাহাৰৰ পৰা বৈ অহা কহৰা নৈৰ কুলকুল শব্দৰ আকৰ্ষণ, আনফালে কাজিৰঙাৰ পশ্চিম দিশে থকা কাৰ্বি পাহাৰৰ লগতে ইয়াৰ ৰবৰ বাগানৰ অপৰূপ সৌন্দৰ্যৰ মাজত বনভোজ খাই আপোন পাহৰা হৈছে বনভোজপ্ৰেমী দল। কাজিৰঙাৰ পৰা পিজু দাসৰ ৰিপৰ্ট, লোকেল 18। মানে